নিশাৰ ৰাজপথত যুৱক যুৱতীৰ অঘটন। চুৰি কৰিবলৈ আহিছিল বাইক, গৈ পালে হাস্পাতাল। দেওবাৰে মাজনিশা সোণাৰীৰ ভজুৰ এঘৰৰ পৰা পালচাৰ বাইক চুৰি কৰি উধাও হৈছিল যুৱক যুৱতীহাল। চোৰৰ আগমনৰ বতৰা পাই পিছ মুহূৰ্ততে মাৰুতি বাহনেৰে বাইক চোৰৰ পিছ ললে গৃহস্থ। এটামান বজাত দুটা চোৰে মানে বাইকখন লৈ গ'ল। তাৰ বাহিৰলৈ পেচাব কৰিব ওলাওঁতে তেওঁ হেৰি দেখিলে এইডোখৰ এতিয়া ওচৰতে ষ্টাৰ্ট কৰিছে, ভাবিছে ইয়াত ষ্টাৰ্ট কৰিছে, আমাৰ গেটখন খোলা আছে বাহিৰত দেখিছে। তাত দাদাক চিঞৰিলে, দাদা দৌৰ মাৰি গ'ল। দাদাক ক'লে তই দৌৰ মাৰি যা, কোনফালে মানে কোন কি বাইক নিছিলে আপোনালোকৰ? অঁ, ৰাতি মানে আন্ধাৰতে উঠিলোঁ নাই, চিঞৰ বাখৰ হৈ গ'ল, তাৰপিছতে মই উঠিছোঁ। চোৰ আৰু গৃহস্থৰ খেদাখেদিৰ মাজতে ঘটিল ভয়ংকৰ দুৰ্ঘটনা। সোণাৰীৰ টিয়ক ৰজাবাৰীত ৰাজপথতে উফৰি পৰিল হাই স্পীডত বাইক চলোৱা যুৱক যুৱতীহাল। দুৰ্ঘটনাৰ পিছতে পোহৰলৈ চুৰি কাৰ্যত পেচা হিচাপে গ্ৰহণ কৰা বাইক চোৰৰ বিস্ফোৰক তথ্য। দুৰ্ঘটনাস্থলীত উদ্ধাৰ এটা পিষ্টল, চাৰি যায় গুলী আৰু বাইক চুৰি কাৰ্যত ব্যৱহৃত সা সঁজুলি। প্ৰায় তিনিটা বাজিবলৈ মানে প্ৰায় দহ পোন্ধৰ মিনিটমান আছিলে, তো সেই সময়ত মানে এটা চাউণ্ড হ'ল, ইয়াত চাইছোঁ দুইজন মানুহ পৰি আছে। তাৰপিছত যিটো গাড়ীত মানে খুন্দা মাৰিছে আৰু যিজন গাড়ীত খুন্দা মাৰিলে তেখেতৰ বাইক হয় বুলি কৈছে ইয়াত। তাৰপাছত অলপ পাছত পুলিচ আহিলে, পুলিচ আহি যেতিয়া মানুহখিনিক উঠালে, উঠাৰ পাছতহে আমি কিছুমান বস্তু দেখি পালোঁ, যেনেকুৱা পিষ্টল এটা পৰি থকা দেখিলোঁ, তাৰপাছত স্ক্ৰু ড্ৰাইভাৰ, তেনেকুৱাকৈ কিছুমান হাতিয়াৰবিলাক আছিলে সৰু এটা বেগত। আৰক্ষীয়ে দুৰ্ঘটনাগ্ৰস্ত যুৱক যুৱতীহালক সংকটজনক অৱস্থাত ডিব্ৰুগড় হাস্পাতাললৈ প্ৰেৰণ কৰাৰ লগতে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। ৰাতি দুটা বজাত থাকিলে, ছোৱালীজনীয়ে ল'ৰাজনী পৰি আছিলে, বাইকত আহিছিলে, বাইকত আহিছিলে, তো দেখা নাই মামে, আমিতো শুই আছিলোঁ, ৰাতি চাউণ্ডটো পালোঁ, চাউণ্ড পোৱাৰ পিছত তাৰপিছত উঠি আহিলোঁ, চালোঁ যে পৰি আছে দুটা ল'ৰা এজন ছোৱালীজন, বেয়াকৈ দুখ পাইছে, বেয়াকৈ দুখ পাইছোঁ, মোৰ চোৰ ফালি গৈছে, ছোৱালীজনী পাল্টি গুৰিত পৰি আছে, কি কি পাইছে এনেকুৱা পৰিছে, বেগ এফালে আৰু পিষ্টল এটা পৰি আছিলে, ৰাস্তাতে পৰি আছে, ৰাস্তাতে পৰি আছে, পুলিচ আহি লৈ গৈছে, পুলিচ আহি লৈ গৈছে। কেইটা বজাৰ ঘটনাটো? এইটো দুটা বজাত ৰাতি। সোণাৰীৰ পৰা হামসিং কোৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।